নামিবিয়ার বন্যজন্তুলৈ বনতারার সহায়ৰ হাত। এতিয়া ভয়াবহ খরাঙে দহিছে নামিবিয়াক। অতিপাত খরাঙৰ ফলত হোৱা দুর্ভিক্ষৰ বাবে বিপন্নত পৰিছে এতিয়া বন্যজন্তুৰ জীৱন। দেশখনে ভয়াবহ খরাঙৰ সৈতে যুঁজি থকাৰ সময়তে নামিবিয়াৰ বন্যজন্তুৰ বাবে অনন্ত আম্বানীৰ বনতাৰাই সহায়ৰ প্ৰস্তাৱ আগবঢ়াইছে। নামিবিয়াৰ বন্যপ্ৰাণীসমূহক সহায়ৰ প্ৰস্তাৱ আগবঢ়াই বনতাৰাৰ তৰফৰ পৰা নামিবিয়া চৰকাৰলৈ পত্ৰ প্ৰেৰণ কৰিছে। ভয়াবহ দুৰ্ভিক্ষৰ কবলত পৰা দেশখনে একাংশ জীৱ জন্তুক হত্যা কৰাৰো পৰিকল্পনা লৈছে। জীৱকুলৰ ভাৰসাম্য ৰক্ষাৰ বাবে এনে প্ৰচেষ্টা কেতিয়াও গ্ৰহণযোগ্য নহয়, যাৰ বাবে বনতাৰাই নামিবিয়াৰ জীৱ জন্তুসমূহক আশ্ৰয় দিয়া খাদ্যৰ যোগান ধৰাৰ বাবে প্ৰস্তাৱ দিছে। খৰাঙৰ বাবে প্ৰচণ্ড খাদ্যৰ অভাৱত ভুগিছে নামিবিয়াৰ বন্যপ্ৰাণীসমূহ। অনন্ত অম্বানীৰ বনতাৰাত জীৱ জন্তুসমূহক প্ৰতিপালন আৰু অস্থায়ী আশ্ৰয় প্ৰদান কৰাৰ বাবে দাঙি ধৰিছে এই প্ৰস্তাৱ। উল্লেখযোগ্য যে গুজৰাটৰ বনতাৰাত অভয়াৰণ্যখনত 200ৰো অধিক হাতী, 300ৰো অধিক বৃহৎ প্ৰজাতিৰ মেকুৰী, বাঘ, জেগুৱাৰ, নাহৰ ফুটুকীকে ধৰি বহুকেইবিধ জীৱ জন্তু আছে। এয়া বনতাৰাৰ এক উল্লেখযোগ্য পদক্ষেপ। নামিবিয়া যি সংকট এতিয়া সৃষ্টি হৈছে, সেই সংকটৰ বাবেই বনতাৰাই এই উদ্যোগ গ্ৰহণ কৰিছে যাতে তাৰ জীৱ জন্তুবোৰক ৰক্ষা কৰিব পাৰি। একমাত্ৰ অনন্ত অম্বানীৰ উদ্যোগতেই এইখিনি কথা চিন্তা কৰা হৈছে, পত্ৰ প্ৰেৰণ কৰা হৈছে, পত্ৰৰ জৰিয়তে তেওঁলোকে এটা সদুত্তৰ আশা কৰিছে। কিন্তু এতিয়ালৈকে অৱশ্যে নামিবিয়া চৰকাৰে বিষয়টো বিবেচনাহে কৰি আছে। কিন্তু অতি শীঘ্ৰে হয়তো এই ক্ষেত্ৰত এটা সুস্পষ্ট সিদ্ধান্ত গ্ৰহণ কৰা হ'ব, সদৰ্থক সিদ্ধান্ত গ্ৰহণ কৰা হ'ব বুলি অনন্ত অম্বানীয়ে আশা প্ৰকাশ কৰিছে।